ক্ষমতাত থাকিলে বহুত বহু কথা গম পোৱা যায় পোন্ধৰ বছৰ আমি ক্ষমতাত আছিলো আমি গম পাওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই গম পাইছে যে যিকোনো মুহূৰ্তত তেওঁ চৰকাৰ ভাঙিব পাৰে সেইকাৰণে তেওঁ অসংলগ্ন কথাৰে এক অস্থিৰ পৰিৱেশৰ সৃষ্টি কৰি এই চৰকাৰখন বৰ্তাই ৰখাৰ এক চেষ্টা কৰিছে আৰু আপোনালোকৰ উপস্থিতি আজিও দেখিছোঁ সাংবাদিক ভৰি পৰিছে গম পাইছে ৰাইজে যে আজি এই চৰকাৰখন অস্থিৰ হৈছে যিকোনো মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাক এই বিজেপিৰ লোকসকলে তেওঁলোকৰ পদত্যাগ বিচাৰিব পাৰে বিজেপিৰ ভিতৰতে তেওঁ অপ্ৰিয় হৈ গৈছে আৰু সেইকাৰণে তেওঁ আজি এইধৰণে সংলগ্ন কথা বতৰা আৰম্ভ কৰিছে গম পায় যোৱা চৌবিছ তাৰিখৰ নিশা বিজেপিৰ জিলা সভাপতি ময়ুৰূপ বৰগোহাঁই মুখ্যমন্ত্ৰীৰ এটা চিগনেছাৰ প্ৰজেক্টৰ দহ কোটি টকাৰ কাম চৰাইদেউ পুলিচ জিলাৰ লেঙিবৰ গাঁও পঞ্চায়তত কৰি আছিল তাত তেখেতে গোৱালপাৰা আৰু বৰপেটাৰ কিছু শ্ৰমিক অগ্নি কাম কৰাইছিল তেওঁলোকক তেওঁ এফ আই আৰ এখনৰ অনুসৰি পোন্ধৰ লাখ টকা দিব আছে কিন্তু তাত এই যে বৰ্তমান এটা উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছিল ইয়াত তেওঁলোকৰ ওপৰত মাৰপিট কৰি তেওঁলোকক ভেদাই দিছে আৰু বিভিন্ন জাতীয় সংগঠনৰ শ্লগ নামত শ্লোগান জিন্দাবাদ দিবলৈ বাধ্য কৰাইছে এই কথাখিনিৰ আতংকিত হৈ তেখেতসকলে বৰপেটালৈ গৈ তাত মেডিকেলত মেডিকেল কৰাৰ পিছত থানাত গোচৰ দিব বিচাৰিছিল পুলিচে গোচৰ লোৱা নাছিল আজি মই বৰপেটাৰ থানাৰ আৰক্ষীৰ লগত কথা পাতিছোঁ আৰু তেওঁলোকক এই গোচৰৰ তদন্তৰ বাবে জিৰ' এফ আই আৰ কৰি চৰাইদেউ জিলালৈ কেছটো পঠাই দিবলৈ কৈছোঁ যাতে দোষীয়ে শাস্তি পায় আৰু যিসকলৰ ওপৰত অত্যাচার করা হল ন্যায় পায় আর মই ধরনের মনে যাকালি আমাৰ আমার পৰিস্থিতি বিঘ্নিত করবলে চেষ্টা করেছে যে শান্তি সম্প্রীতি আছে আমার বিভিন্ন জাতি জনগোষ্ঠীর মাজত ইয়াত তৃতীয় পক্ষ কাম করে আছে সেই গতি তৃতীয় পক্ষ এজেন্ট হিসাবে বিজেপির সভাপতিজনে কাম করেছে নেকি এই সন্দেহ পুলিশে ইয়ারও তদন্ত লাগে যাতে শান্তি সম্প্রীতি ভালে থাকে ইয়াত কোনো বিঘ্নিতি নহয়